নগাঁও আরক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখৰ পৰা বাইক চুৰি। নগাঁও আৰক্ষীৰ দুৰ্বলতাৰ সুযোগ গ্ৰহণ কৰিয়ে নগাঁও চহৰত পুনৰ সংঘটিত হৈছে বিভিন্ন অপৰাধজনিত ঘটনা। আজি নগাঁৱৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখৰ পৰা দিন দুপৰতে এখন বাইক চুৰি হোৱা ঘটনাই নগাঁও আৰক্ষীৰ দুৰ্বল ভূমিকাৰ কথা পুনৰ প্ৰতিপন্ন কৰিছে। জানিব পৰা মতে আজি দুপৰীয়া নগাঁও জিলাৰ জৰিয়া গৰৈমাৰী পামৰ হাফিজুৰ ৰহমান নামৰ শিক্ষকজনে নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ প্ৰৱেশদ্বাৰৰ কাষত তেওঁৰ A02AL5561 নম্বৰৰ হিৰো ছুপাৰ স্প্লেণ্ডাৰ বাইকখন ৰখাই ট্ৰেজাৰী লৈ যায়। তাৰ পৰা তেওঁ ঘূৰি আহি দেখে তেওঁৰ বাইকখন ৰখোৱা স্থানত নাই। ওচৰে পাজৰে বিচাৰ খোচাৰ কৰিও বাইকখন নোপোৱাত তেওঁৰ বাইকখন চুৰি হোৱা বুলি নিশ্চিত হয়। ইয়াৰ পাছতে লোকজনে বিষয়টো সন্দৰ্ভত নগাঁও আৰক্ষীক এক এজাহাৰ দাখিল কৰিছে। উল্লেখ্য যে উক্ত স্থানত নগাঁও আৰক্ষী অধীক্ষক কাৰ্যালয়ৰ CCTV সংস্থাপন হৈ থকাৰ লগতে এটা নিৰাপত্তাৰক্ষীৰ কক্ষও আছে। এতিয়া প্ৰশ্ন হয়, নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখৰ পৰাই যদি বাইক চুৰি হয় তেন্তে নগাঁৱৰ আন ঠাইত বাইক ৰখাটো কিমান সুৰক্ষিত হ'ব? তাত 20 মানত বাইকখন থৈ পেলাই মানে তেজাৰীত গৈছোঁ। তেজাৰীৰ পৰা এই ধৰক আপোনাৰ প্ৰায় 25 মিনিটমান সময় আপোনাৰ তাত ৰৈ গ'লোঁ। তাৰ পৰা আহি পেলাই ইয়াতে বাইকখন চালোঁ, মোৰ বাইকখন নাই। ক'ত থৈছিলে? থৈছিলোঁ SP অফিচৰ আগতে, ইয়াতে সন্মুখতে SP অফিচৰ আগতে। হয় মানে পুলিচটো আছেই, মোৰ বাইকখন আহি পেলাই এতিয়া মই নাপালোঁ আৰু। মোৰ বাইকখন আহি পেলাই মানে পুলিচক জনাইছোঁ, এতিয়া এপ্লিকেশ্যন কৰি পেলাই SP ছাৰকো জনাম বুলি ভাবি আছোঁ। নম্বৰ 5561। বাইকখন ধৰক 40 মিনিটমান, 40-45 মিনিট ছুপাৰ স্প্লেণ্ডাৰ। এইটোতো আৰক্ষী অধীক্ষকৰ অফিচ আৰু তাৰ আগতে মই বাইকখন থৈছো যাতে নিৰাপত্তাত থাকে। আৰু সেইখিনি থৈ পেলাই মই যোৱাৰ মানে বেছি সময় নহয়, 35-40 মিনিটমান সময়ৰ ভিতৰতে আহি পেলাই এই বাইকখন নাপালো। মোৰ বাইকখন আছিল ছুপাৰ স্প্লেণ্ডাৰ, নাম্বাৰ হ'ল 5561। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, BK Road, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।